মই এই বিষয়ে মই আপোনাক বিশেষ তথ্য মই দিব নোৱাৰিম, কাৰণ সেইটো মোৰ চিকিৎসালয়ত হোৱা নাই আৰু এখন ব্যক্তিগত চিকিৎসালয়ত হৈছে। তেওঁলোকৰ লগত মই যোগাযোগ কৰা নাই আৰু তেওঁলোকেও আমাক কোনো তথ্য হয়তো কি ট্ৰিটমেণ্ট পালে কি হ'ল সেইখিনি মই ক'ব নোৱাৰিম। গতিকে আমাৰ চিকিৎসালয়ত মোক কালিও আপোনালোকৰ সাংবাদিক বন্ধুসকলে বহুতে মোক সুধিছিল ৰাতি, মই সেইটো কথাই কৈছোঁ যে আমাৰ চিকিৎসালয়ত এতিয়ালৈকে অহা নাই। কিন্তু যদি দৰকাৰ হয় ব্লেক ফাংগাছৰ কাৰণে, যিটো ফাংগিল ইনফেকশ্যনৰ কাৰণে, যিটো ইনভেচিভ ফাংগিল ইনফেকশ্যন, তাৰ চিকিৎসাৰ কাৰণে কিন্তু আমাৰ ঔষধ মজুত আছে।